হেল্ল' ষ্টুডেণ্টছ, পুনৰ এটা নতুন অডিঅ'লৈ তোমালোকৰ মাজত মই নান্দিনী। আজি আমি ফাৰ্ষ্ট ফ্লাইট কিতাপখনৰ ফ'ৰ্থ চেপ্টাৰত থকা আমাণ্ডা পয়েমটো ডিছকাছ কৰিম। আমাণ্ডা পয়েমটোৰ পয়েট হৈছে ৰবিন ক্লিন। ৰবিন ক্লিন এগৰাকী অষ্ট্ৰেলিয়ান ৰাইটাৰ আৰু তেখেত বিশেষকৈ চিলড্ৰেন আৰু ইয়াং এডাল্টছৰ ওপৰত লিখে। পয়েমটো আৰম্ভ কৰাৰ আগত কিছু কথা কৈ ল'ব বিচাৰিছোঁ। তোমালোক সকলো এতিয়া টিনেজাৰ, মানে তোমালোকৰ বয়স এৰাউণ্ড 13ৰ পৰা 19 ইয়াৰ্ছৰ ভিতৰত। আৰু এই সময়খিনিত কি হয়, আমি এজন এটা শিশুৰ পৰা এজন এডাল্ট হ'বলৈ গৈ থাকোঁ। আৰু এই সময়খিনিত বা এই পিৰিয়ডটোত মানুহৰ বহুতো হৰ্মনেল চেঞ্জেছ ফিজিকেল বডিত হয়। আৰু এই হৰ্মনেল চেঞ্জেছবোৰৰ কাৰণে মানুহৰ মনটো খুব খিংখিঙীয়া হৈ যায় বা খুব আৱেগিক হৈ যায় বা খুব খঙাল ধৰণৰ হৈ যায়। কাৰণ আমাৰ বডিটোৰ ভিতৰত বহুতখিনি হৰ্মনেল চেঞ্জেছ নেচাৰেলি হৈ থাকে আৰু এই নেচাৰেল চেঞ্জেছবোৰৰ কাৰণে আমাৰ মনটো বা আমাৰ মুডটো খুব চুইং হৈ থাকে। আৰু কেতিয়াবা আমাৰ এনেকুৱাও অনুভৱ হয় যেন আমাক কোনেও বুজিয়ে নাপায় বা আমাৰ কথা কোনেও বুজিব চেষ্টাই নকৰে। ঠিক এই পয়েম আমাণ্ডাটো এজনী টিনেজাৰ ছোৱালীৰ ওপৰতে লিখা হৈছে। তাইৰ নামটো হৈছে আমাণ্ডা। পয়েমটো যেতিয়া আমি পঢ়ি আগবাঢ়ি যাম তেতিয়া এনেকুৱা অনুভৱ হয় যেন এয়া দেখোন মোৰ কথাকেই কৈছে নেকি বাৰু, বা এয়া দেখোন মোৰ লগতো হয়। তেনেহ'লে পয়েমটো পঢ়িবলৈ আৰম্ভ কৰিব লৈছোঁ। প্ৰথমে মই গোটেই পয়েমটো একেবাৰে সলসলীয়াকৈ পঢ়ি দিম, তাৰপিছত আমি আকৌ ৰিটাৰ্ণ এটা এটা ষ্টেঞ্জাকৈ পঢ়ি বুজি যাম। পঢ়িবলৈ লৈছোঁ। আমাণ্ডা, ড'ণ্ট বাইট ইয়'ৰ নেইলছ আমাণ্ডা, ড'ণ্ট হাঞ্চ ইয়'ৰ শ্বল্ডাৰছ আমাণ্ডা, ষ্টপ ডেট স্লাউচিং এণ্ড চিট আপ ষ্ট্ৰেইট আমাণ্ডা, দেৰ ইজ এ লেংগুইড এমাৰেল চি ৱেৰ দ্য চ'ল্ড ইনহেবিটেণ্ট ইজ মি, আ মাৰ্মেইড ড্ৰিফ্টিং ব্লিছফুলি, ডিড ইউ ফিনিশ ইয়'ৰ হোমৱৰ্ক আমাণ্ডা, ডিড ইউ টাইডি ইয়'ৰ ৰুম আমাণ্ডা, I thought I told you to clean your shoes, Amanda. I am an orphan, roaming the street. I pattern soft dust with my hushed bare feet. The silence is golden, the freedom is sweet. Don't eat that chocolate, Amanda. Remember your acne, Amanda. Will you please look at me when I'm speaking to you, Amanda? I am Rapunzel. I have not a care. Life in a tower is tranquil and rare. I will certainly never let down my bright hair. Stop that sulking at once, Amanda. You are always so moody, Amanda. Anyone would think that I nagged at you, Amanda. Etia poem to khub sahaj hoy, ekdom sadharan bhashat likha ase. Ami etia ako punor prathom stanza tole ghuri ahisu. Don't bite your nails, Amanda. Don't hunch your shoulders, Amanda. কৈছে don't bite your nails, তাৰমানে নখ কামুৰিবলৈ মানা কৰিছে। আৰু লগতে কৈছে don't hunch your shoulders. Hunch মানে আমি যেতিয়া নিজৰ দুটা বাউসি আমি আগফাললৈ হাওলাই, মানে অৰ্থাৎ আমি কুজাকৈ যেতিয়া বহোঁ সেইটো hunch বুলি কয়। আমাক তেনে মানে আমাণ্ডা তেনেকৈ বহিবলৈ মানা কৰিছে। Stop that slouching and sit up straight, Amanda. Slouching মানে যেতিয়া আমাৰ কেতিয়াবা বহুত এলাহ লাগে বা বহুত চুস্তি যেন অনুভৱ হয় তেতিয়া আমি কি কৰোঁ, খুব এলেহুৱা ধৰণে কৰি থাকোঁ, খুব লেজিলি কামবোৰ কৰি থাকোঁ। তেনেকৈ কৰিবলৈ তাইক মানা কৰিছে আৰু কৈছে sit up straight, তুমি পোনকৈ বা চিধাকৈ বহা। There is a languid emerald sea where the sole inhabitant is me. A mermaid drifting blissfully. Second stanza to paragraph or bitor diase. Tarmane a stanza to Amandar monor bhaptu prokah korse. Tai koise there is a languid emerald sea. Tai monote kolpona korise je tat ekhon hagor thakibo aru hagor khon emerald sea. Emerald eta pathor hoy aru hi pathor tu rong hoise green color. মানে সেউজীয়া হয় আৰু সেইকাৰণে এমেৰেল চি বুলি কৈছে।
আৰু লেংগুইড বুলি কৈছিল, তাৰমানে সাগৰখন খুব তাত কোনো ঢৌ বা তেনেকুৱা ধৰণৰ একো নাথাকিব, শীতল বা খুব পিচফুল হ'ব বুলি তাই কৈছে। ৱেৰ দ্য চ'ল ইনহেবিটেণ্ট ইজ মি, আৰু তাত মাত্ৰ তাইয়ে ইনহেবিটেণ্ট হ'ব, আৰু তাৰমানে তাত কেৱল তাই অকলে থাকিব। আ মাৰ্মেইড ড্ৰিফটিং ব্লিছফুলি, তাই এজনী মাৰ্মেইড অৰ্থাৎ এজনী জলকুঁৱৰী হ'ব, আৰু সেই জলকুঁৱৰীজনীয়ে খুব ফূৰ্তি মনেৰে ইফালৰ পৰা সিফালে পানীত ঘূৰি ফুৰিব বুলি তাই কল্পনা কৰিছে। ডিড ইউ ফিনিছ ইয়'ৰ হোমৱৰ্ক আমাণ্ডা, ডিড ইউ টাইডি ইয়'ৰ ৰুম আমাণ্ডা, তাই সুধিছে, তুমি তোমাৰ হোমৱৰ্ক কমপ্লিট কৰিলানে, তুমি তোমাৰ ৰুমটো চাফা চাফ চিকুণ কৰিলানে। আই থট আই টল ইউ টু ক্লিন ইয়'ৰ শ্বুজ আমাণ্ডা, আমাণ্ডা কৈছে যে মইতো তোমাক তোমাৰ জোতাবোৰ চফা কৰিবলৈ কৈছিলোঁ নহয়। থাৰ্ড পেৰাগ্ৰাফলৈ আহিছোঁ, থাৰ্ড পেৰাগ্ৰাফটো আকৌ ব্ৰেকেটৰ ভিতৰত আছে, তাৰমানে এইটো আমাণ্ডাই নিজে ভাবিছে বা তেওঁ কল্পনা কৰিছে। আই এম এন অৰ্ফেন ৰোমিং দ্য ষ্ট্ৰীট, অৰ্ফেন মানে অনাথ, তাই নিজকে অনাথ বুলি কল্পনা কৰিছে। ৰোমিং দ্য ষ্ট্ৰীট, ষ্ট্ৰীট মানে ইফালৰ পৰা ইফালে ষ্ট্ৰীটত মানে টাউনত বা গলিবোৰত তাই অৰ্ফেনৰ দৰে অনাথৰ দৰে সিফালৰ পৰা সিফালে ঘূৰি ফুৰিব। আৰু কি কৰিব, আই পেটাৰ্ণ ছফ্ট ডাষ্ট উইথ মাই হাৰ্ষ্ট বেয়াৰ ফিট, আৰু কৈছে তাই তাইৰ খালী ভৰিৰে ষ্ট্ৰীটৰ ৰাস্তাবোৰত মানে গলিৰ ৰাস্তাবোৰত কি কৰিব, পেটাৰ্ণ বনাই থাকিব। পেটাৰ্ণ বনাই থাকিব মানে ভৰিৰে আমি কেতিয়াবা এনেই ভৰিটোৰে ঘূৰাই থাকিলে তাত যেতিয়া মাটি এডোখৰ মাটি বা বালি থকা ঠাইখিনিত আমি ভৰিৰে আমি আকাৰ দিব পাৰোঁ নহয়, সেই তেনেকুৱা ধৰণে তাই কিছুমান আকাৰ বনাই থাকিব বুলি তাই কল্পনা কৰিছে। দ্য চাইলেঞ্চ ইজ গ'ল্ডেন, দ্য ফ্ৰীডম ইজ চুইট, আৰু কৈছে যে সেই যোনটো চাইলেঞ্চ হ'ব সেইখিনি সময়ত বা সেইখিনি যেতিয়া তাই সেই পেটাৰ্ণটো বনাই থাকিব সেই টাইমটোত যেতিয়া যিটো চাইলেঞ্চ হ'ব সেইটো কৈছে তাইক গ'ল্ডেন চাইলেঞ্চ বুলি কৈছে। দ্য ফ্ৰীডম ইজ চুইট, আৰু তাই যিটো ফ্ৰীডম পাব বা যিটো স্বাধীনতা পাব সেইটো খুব চুইট বুলি তাই কৈছে। ডোণ্ট ইট দ্য চকলেট আমাণ্ডা, ৰিমেম্বাৰ ইয়'ৰ একনে আমাণ্ডা, কৈছে চকলেট নাখাবা তুমি, তুমি তোমাৰ একনেবোৰ মনত আছেনে, মনত কৰা বুলি কৈছে। তাৰ একনে মানে এইটো বয়সত আৰু এটা চিন হৈছে কি, খুব আমাৰ গালত বা মুখত বা বডিৰ অন্য অংশত কি হয়, কিছুমান গুটিৰ দৰে হয় বা আমি অসমীয়াত শালমন বুলি কওঁ, সেই বস্তুটো একনে বুলি কয় ইংলিছত। তো কৈছে যে তুমি চকলেট নাখাবা, তুমি তোমাৰ একনেবোৰ মনত কৰা বা মনত পেলোৱা। উইল ইউ প্লিজ লুক এট মি ৱেন আই এম স্পিকিং টু ইউ আমাণ্ডা, কৈছে মই যেতিয়া তোমালৈ তোমাক কথা কৈ থাকোঁ তুমি মোৰ ফালে প্লিজ চাবা বা মোৰ মুখলৈ তুমি চাবা। এইটো আকৌ তাই কল্পনা কৰিছে। আই এম ৰাপুঞ্জেল, আই হেভ নট আ কেয়াৰ, লাইফ ইন এ টাৱাৰ ইজ ট্ৰাংকুইল এণ্ড ৰেয়াৰ, তাই কৈছে তাই নিজকে ৰাপুঞ্জেল বুলি ভাবিছে। ৰাপুঞ্জেল কাহিনীটো জানানে, ফেৰি টেইলৰ এটা কাহিনী। ৰাপুঞ্জেল হৈছে এজনী প্ৰিন্সেছ, আৰু সেই প্ৰিন্সেছজনীক কি কৰে, তাইৰ মাহী মাকে এটা ওখ টাৱাৰত বন্দী কৰি দিয়ে, আৰু তাইক লগ কৰিবলৈ কোনেও যাব নোৱাৰে, আৰু তাইও তললৈ আহিব নোৱাৰে, বহুত এটা ওখ টাৱাৰক তাইক টাৱাৰ এটাত বন্দী কৰি দিয়ে, আৰু সেই বন্দী কৰি দিয়া টাৱাৰটোত মাত্ৰ এখনেই ওপৰত খিৰিকী থাকে, আৰু সেই খিৰিকীখনেৰে তাই মানুহবোৰ চাই থাকে বা কথা পাতি থাকে, আৰু তাইক লগ কৰিবলৈ কোনেও যাব নোৱাৰে। তো এনেতে কি হয়, এদিন এজন ৰাজকুমাৰ আহে, আৰু সেই ৰাজকুমাৰজন ওপৰলৈ যাবলৈ কাৰণে তাই কি কৰে, ৰাপুঞ্জেলৰ আকৌ চুলিখিনি বহুত দীঘল আছিলে, আৰু সেই ৰাপুঞ্জেলৰ চুলিখিনি তাই তললৈ পেলাই দিয়ে খিৰিকীখনেৰে, আৰু সেই চুলিখিনি ধৰি প্ৰিন্সজনে ওপৰলৈ যায় আৰু তাইক বন্দীশালৰ পৰা মুক্ত কৰে। এতিয়া তাই কৈছে মই আই এম ৰাপুঞ্জেল, আই হেভ নট আ কেয়াৰ, তাই কৈছে মই নিজকে ৰাপুঞ্জেল বুলি ভাবিছোঁ, আৰু মই লাইফ ইন এ টাৱাৰ ইজ ট্ৰাংকুইল এণ্ড ৰেয়াৰ, আৰু কৈছে মই এনেকৈ থকাতকৈ ৰাপুঞ্জেলৰ দৰে সেই অকলে
এটা টাৱাৰৰ ওপৰত কোনো কোনো মানুহ নথকাকৈ তেনেকৈ থকাটোৱে মই বিচাৰোঁ। আই উইল চাৰ্টেইনলি নেভাৰ লেট ডাউন মাই ব্ৰাইট হেয়াৰ। আৰু মই যদি ৰেপুঞ্জেল হ'লোঁ হয় তেনেহ'লেতো মই মোৰ চুলিকোছা, মোৰ উজ্জ্বল চুলিকোছা কেতিয়াও তললৈ নেপেলালোঁহেঁতেন আৰু কাকো ওপৰলৈ আহিবলৈ নিদিলোঁহেঁতেন বুলি তাই ইমেজিন কৰিছে। ষ্টপ ডেট চাল্কিং এট ৱান্স আমাণ্ডা, ইউ আৰ অলৱেজ চ' মুডি আমাণ্ডা, কৈছে তুমি এতিয়াই তুমি যে অনবৰতে এনেকুৱা এটা খুব খং উঠি থকাৰ দৰে এটা মুড বনাই থাকা, সেই মুডটো তুমি বন্ধ কৰা বুলি কৈছে। তুমি সদায় অনবৰতে তুমি মুডি হৈ থাকা বুলি কৈছে। ইউ আৰ অলৱেজ চ' মুডি আমাণ্ডা। এনি ওৱান উড থিংক ডেট আই নেক ডেট ইউ আমাণ্ডা, তুমি অনবৰতে যদি এনেকুৱা মুখ এখন বনাই থাকা বা এনেকুৱা এটা মুড লৈ থাকা তেতিয়াহ'লে চবেই ভাবিব বা সকলোৱে ভাবিব যে মই তোমাক খং কৰি থাকোঁ বা মই তোমাক অনবৰতে গালি পাৰি থাকোঁ বুলি কৈছে। পইমটো ইমানতে শেষ হৈছে। একদমেই চিম্পল পইম, খুব এটা সহজ ভাষাত ৰবিন ক্লিনে লিখিছে আৰু খুব ধুনীয়াকৈ টিনেজাৰৰ যিবোৰ প্ৰব্লেম হয় বা টিনেজ বয়সত থাকোঁতে মানুহৰ যেনেকুৱা ধৰণৰ অনুভৱ হয় সেই অনুভৱবোৰ তেওঁ প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছে। ইয়াতে যোনে আমাণ্ডা আমাণ্ডা কৈ আছে তেওঁ কোন হয় পইমটোত প্ৰকাশ কৰা নাই যদিও আমি ধৰি ল'ব পাৰোঁ সেয়া আমাণ্ডাৰ মাক হয় বুলিয়ে ধৰিব পাৰোঁ, কাৰণ এনেবোৰ কথা মাকেই কয় সাধাৰণতে। যদিও ইয়াত মাকৰ কোনো উল্লেখ দিয়া নাই কবিতাটোত। তাৰোপৰি যোনটো ব্ৰেকেটত যোনবোৰ পেৰাগ্ৰাফ ষ্টেঞ্জাবোৰ দিয়া আছে তাৰ থ্ৰুদি ৰাইটাৰজনে এয়াই বুজাব বিচাৰিছে বা টিনেজাৰৰ মনৰ ভাৱবোৰ সেই সময়ত কেনেকুৱা লাগে, যে যেতিয়া কোনোবাই গালি পাৰে বা কোনোবাই শুধৰাই দিব বিচাৰে যে আমাৰ ভুলটো কি, তেতিয়া এনেকুৱা অনুভৱ হয় যে আমাক কোনেও বুজি নাপায় আৰু আমি বা মই সেই সময়ত কেনেকুৱা লাগে যে ঘৰখনৰ পৰা আঁতৰি গুচি যাওঁ বা এনেকুৱা পৰিস্থিতিৰ পৰা আমি আঁতৰি অকলে ক'ৰবাত থাকোঁগৈ যেন অনুভৱ হয়। আৰু এইখিনি কথাই বা টিনেজাৰৰ যিখিনি প্ৰব্লেম হয় বা টিনেজ বয়সত যেনেকুৱা ধৰণৰ ভাৱবোৰ মনলৈ আহে তাকে ৰবিন ক্লিনে খুব সুন্দৰভাৱে লিখিছে। আশা কৰোঁ সকলোৱে পইমটো ভাল পালা। আজিলৈ তেনেহ'লে ইমানতে সামৰিছোঁ। থেংক ইউ।